অসম দেশৰ বিষম কথা কলেও লাগে লেথা, তথাপিও সঁচাখিনি ক, ৰাজ্যত এতিয়া চলিছে কি? সিমানখিনিলৈও ঠিকেই আছিল, কিন্তু আমি দেখিছো গুৱাহাটী মহানগৰীত মাজে মাজে পুলিচ প্ৰশাসনো কঠোৰ হৈছে, জিলা প্ৰশাসনো কঠোৰ হৈছে, কিন্তু মানুহৰ গা লৰা নাই। এতিয়া প্ৰতিখন দোকান, প্ৰতিখন মল সকলোতে তেওঁলোকে নিজে ছেল্ফ ডিক্লেৰেশ্যন দিব লাগিব যে আমি কোভিড ভেকচিন গ্ৰহণ কৰিছোঁ। এ ফিউ মোমেণ্টছ লেটাৰ দিল্লীৰ পৰা আহিছে তেৰা, পাতিছে অসমত মেলা, ভয় নাখাবা, এয়া পৰ্ব কৰোণা খেদাৰ। কোভিড নীতি নকৰে যেন সকলোকে ক্ষতি, ভেকচিন নহয় ল'ব লাগিব তাৰ বাবে দলীয় মেম্বাৰশ্বিপ, এখেতে ল'লে। সেইবাবে মাস্কখন নহ'লেই হয় আজিকালি, অৱশ্যে যিহে গেলা গৰম, বিশেষ নকওঁ সেই বিষয়ে। আশীৰ্বাদ যাত্ৰা, যাত্ৰা নহয় যেন আঘোণ মাহৰ পূৰ্ণিমা, যেন মহ খেদা উৎসৱহে, মহৰ জেগাত কৰোণা খেদিছে, তেৰাই অসমলৈ ভাল খবৰ আনিছে, মানে আশীৰ্বাদ লৈ আনিছে, যতীন বৰায়ো তেন্তে ঠিকেই কৈছে। আৰু এছঅপি কথা চৰকাৰে যিখিনি আমাৰ এছঅপি দিছে, সেই এছঅপিখিনি নিয়ম ৰাখিয়ে তেনেকুৱা ধৰণৰ অনুষ্ঠান আগবাঢ়ি গৈ আছে। কোভিড ৰুল মানিয়ে জন আশীৰ্বাদ যাত্ৰা হৈছে, এয়া কোভিড ৰুল, আৰু এয়া ৰুল ফ'ল' কৰা জনতা, আৰু এয়া কোভিড ভাইৰাছ অহাবাতে উভতি গৈছে। এইখন সভা, মঞ্চত ৰজা, বহি আছে প্ৰজা, সামাজিক দূৰত্ব বৰ্তাই ৰখা এখন কালজয়ী ছবি। কিয় হাঁহিছে আপুনি চাগে ভাবিছে, সামাজিক দূৰত্বৰ আলু পৰঠা বনাইছে ইয়াতে, ধেই নহয়, পাহৰিলে নেকি দাদাই কি কৈছিলে? চৰকাৰে যিখিনি আমাৰ এছঅপি দিছে, সেই এছঅপিখিনি নিয়ম ৰাখিয়ে তেনেকুৱা ধৰণৰ অনুষ্ঠান আগবাঢ়ি গৈ আছে। আছে সামাজিক দূৰত্ব, দেখা নাই আপুনি, তাতে আকৌ মঞ্চত কেন্দ্ৰীয় মন্ত্ৰী, কিয়নো নামানিব কোভিড নীতি? দূৰৰ পৰা চালেহে মনিব নোৱাৰি, আহক চাওঁ জুম কৰি। এয়া সামাজিক দূৰত্ব, আৰু এইখন মাস্ক, মানে দিল্লীৰ পৰা আনি পিন্ধোৱা মাস্ক, আপোনাৰ চকুত নপৰিব। আকৌ হাঁহিছে, এহাহক, মুখে মুখে মাস্ক পিন্ধিছে, মেইন গেটতে লক্ষ্মণ ৰেখাডাল টানি দিছে, মানে এনেকুৱা কয় গেৰুৱা লক্ষ্মণ ৰেখা, কোভিডৰ ন' এণ্ট্ৰি, গেৰুৱাই গিলিছে কোভিডক আজি। আহিছে সৰবা, নাচিছে আঙুৰ লতা, গাত যেন ততেই নাইকিয়া, কোভিডৰ কথা ক'তনো মনত থাকিল এতিয়া, কেমেৰা দেখি বাইদেউৰ লাজ লগাটোহে পিছে চাবলগীয়া, লাজ এইবাবে নহয়, লাজ সেইবাবে, বুজাই বুজিব। কংগ্ৰেছেও বহিছে ফেপেৰি পাতি, আশীৰ্বাদ যাত্ৰাত আশীৰ্বাদ নিদিওঁ আমি, সৰবাই হেনো মনে মনে ভাবিছে, তিনিজন চোন দিলে, আৰুনো কি থাকিল দিবলৈ বাকী। বহাগত নুশুনিলো ঢোলৰ গুমগুমনি, নাচনীয়া কঁকাল নাভাগোতে পুলিচক ঘূৰাবলৈ দিলে লাঠি, ঘৰৰ মানুহ ঘৰতে সোমাই থাকিল কৰোণা আহিব বুলি। বাকী উৎসৱৰ সময়তো ডেকা গাভৰুৰ মন হৈ ৰ'ল উকা, ৰাজপথলৈ ওলালে পুলিচৰ লাগে লেথা, তথাপিও ন' অবজেকশ্যন। পিছে আহিল সৰবাদা, সলনি হ'ল ৰূপৰেখা, ধুলু বাজিল, মাদলো বাজিল, ৰঙিলী পমিলিৰ এপাক হ'লেও কঁকাল ভাগিল, ভালে লাগিল, বতৰত নহ'ল অবতৰত হ'ল, তাতেনো কি হ'ল, পলমকৈ হ'লেও বহাগী বিদায়খন যে হ'ল, সেয়ে আশীৰ্বাদ। দিল্লীৰ পৰাও যিহেতু আহিছে তেৰা, পৰিৱেশ পৰিস্থিতিৰ প্ৰতি লক্ষ্য কৰি ৰাইজৰো এটাই কথা, এৰা উপ নিৰ্বাচনলৈ আৰু নৌ চিন্তা, এয়া মাত্ৰ আৰম্ভণি। ৰাজ্যত এতিয়া চলিছে আশীৰ্বাদ ভাৰ্চেছ অভিশাপৰ খেলা, খেলা হৈছে খেলা, চৰকাৰে চোন পাতিছে মেলা, চৰকাৰে দেখুৱাইছে নিদৰ্শন, সাধাৰণ জনতাৰো এতিয়া এই প্ৰতিক্ৰিয়া, একো কোভিডৰ কথা নাই, চৰকাৰে যদি পাৰিছে আমিও পাৰিম, অব্যাহত থাকিব চৰ্চা। হিৰক জ্যোতি ডেকাৰ প্ৰতিবেদন, ঈশান নিউজ।